ये अंगूठी मुझे दे दो कुल्फी। কি খবৰ ভালনে সকলোৰে আশা কৰো আপোনালোক সকলো ভালে আছে আৰু সকলোকে স্বাগতম জনাইছো অসমীয়া ছালি ৰেখাৰ অন্যতি ব্লগলে ৰাতিপুৱাতে ব্লগটো আৰম্ভ কৰি লৈছো নহলে থাকি যায়গৈ কুলফিক থৈ আহিছো মাত্ৰ স্কুলত আৰু তাইক আছে টিফিনত কি দিলো জানে টিফিনত দিলো তাইক আছে এইটো কৈ দিছো অকণমান বাৰু এইটোত আছে বইল কৰি লোৱা আলু এটা এটা ৰুকি লোৱা বিট লগতে অকণমান পিঁয়াজ এচিকুট এচিকুট ধনিয়া গুড়া আৰু জিৰা গুড়া লগতে নিমখ ধুনীয়াকৈ পিটিকা কৰি মেলি এই পেনখনত অকণমান ঘি দি কেৱল কম জুইত ৰাখি থলোঁ এক চামুচ দি আৰু ৰেডি হৈ গ'ল যদি ৰেচিপি লাগে সম্পূৰ্ণ তেন্তে কমেণ্ট কৰিব পিছৰ ভিডিঅ'ত দিবলৈ চেষ্টা কৰিম আৰু লগতে এতিয়া দাইল বনাম দাইলৰ বাবে মই এয়া লৈছোঁ মাটি দাইল আৰু অকণমান ৰহৰ দাইল মাটি দাইল আৰু ৰহৰ দাইল অকণমান তেতেলি দি ৰান্ধি মাজি দেখাম আপোনালোকক বাৰু কেনেকৈ কৰোঁ খাবলৈ টেষ্টি হয় যদি আপোনালোকে এনেকৈ নাই খোৱা খাই চাব পাৰিব আনফালে গুটি আলু কাটি থৈ দিছোঁ ভাজিম যিহেতুকে 9:30 বাজি গ'ল থৈ আহিলোঁ কুলফিক এতিয়া অকণমান ৰান্ধি বাঢ়ি আজৰি হৈ লওঁ সম্পূৰ্ণ শেষ নহ'বগৈ অলপ অলপ থাকি যাব যিহেতুকে 11:00 বজাত আকৌ মিষ্টাৰ আহিব ভাত খাবলৈ সেইকাৰণে যিমান কণ টাইম পাওঁ সেইখিনি সময়তে অকণমান অকণমান কৰিবলৈ চেষ্টা কৰোঁ বলক তেন্তে আমি ভিডিঅ'টোলৈ আগবাৰো সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব আৰু শেষত জনাবলৈ নাপাহৰিব যে আপোনালোকৰ কেনে লাগিল ৰেচিপি বুলিবলৈ বিশেষ একো নাই দেখাইছোঁ সেইকাৰণে যদি আপুনি নাই খোৱা এনেকৈ আপুনিও ট্ৰাই কৰিব পাৰিব বিশেষকৈ গৰমত অকণমান টেঙা খাই আমি ভালেই পাওঁ নহয় জানো মাটি দাইল আৰু ৰহৰ দাইলখিনি দি ল'লোঁ পানী দিলোঁ কুকাৰত লগতে তেতেলিখিনি এনেকৈ ভাঙি লৈ বাকলিটো এৰুৱাই দুফুটা আৰু এফুটা দিম বহুত বেছি টেঙা হ'লেও বেয়া লাগিব নহয় সেইকাৰণে নিমখ দি দিলোঁ সোৱাদ অনুসৰি আৰু এতিয়া ঢাকনাখন লগাই এটা চিটি অহালৈকে কুকাৰত বহাই দিম দাইলৰ চিটি অহালৈকে ডাইনিংখন অকণমান পা পৰিষ্কাৰ কৰি লওঁ কুলফি যিহেতুকে 1 ঘণ্টাৰ কাৰণে স্কুল যায় তাইক 9:20 থ'বলৈ যাওঁ 9:30 পৰা আৰম্ভ হয় আৰু 10:20 আনিবলৈ যাওঁ কাৰণ 10:30 ছুটি হয় আৰু সেই সময়খিনিত যদি অকণমান কাম আগবঢ়াই থৈ যাব পাৰোঁ মোৰ সুবিধা হয় ৰন্ধা বঢ়াখিনি আগুৱাই থৈ গ'লে সুবিধা হয় আৰু এতিয়া ডাইনিংখনত সেই বটল চটলবোৰ ধুনীয়াকৈ পৰিপাতি কৰি মেলি অকণমান ভালকৈ মচি লওঁ বোলো আচলতে আমি সদায় প্ৰতিটো কাম কৰিব যে পাৰোঁ এনে নহয় কেতিয়াবা কিছুমান কাম ৰৈ যাব পাৰে কিন্তু যোনদিনাখন সুবিধা হয় সেইদিনাখন ভালকৈ কৰি ৰাখিব পাৰিলে ভাল লাগে মনটো এই বটলটো মিষ্টাৰৰ কাৰণে লৈছিলোঁ নহয় বিশালৰ পৰা সেইদিনাখন এতিয়া দুয়োটাতে অকণমান অকণমান ডিটক্স ৱাটাৰ বনাই থৈ দিওঁ এয়া দি দিলোঁ চিয়া চিডছ আৰু পানী দিয়াই আছে লগতে নেমু অকণমান কাটি কাটি দি দিছোঁ আৰু পদিনা দিলে বিৰাট ধুনীয়া এটা ফ্লেভাৰ আহে আৰু তিয়ঁহো দিব পাৰে তিয়ঁহো আছে মোৰ ওচৰত কিন্তু বৰ্তমান সময়ত মোৰ তিয়ঁহ কাটি থাকিবলৈ সময় নাই আৰু সেইকাৰণে এনেকৈয়ে থৈ দিলোঁ এনেকৈ থৈ দিওঁ পিছবেলা খাবলৈ অকণমান বেছি ভাল লাগে আৰু এনেকৈ নকৰিলেও হৈ যায় একো নাই আৰু দাইলৰ চিটিও আহিলে এতিয়া মই কেৰাহীখন বহাই লৈছোঁ মিঠাতেল দিছোঁ এই কেৰাহীখন দেখিছেনে মিষ্টাৰে ইউজ কৰি আছিলে যথেষ্ট ক'লা আছিলে লাহে লাহে ভাল হৈছেহি আৰু ভাল কৰিব বাকী আছে আপোনালোকক বাৰু দেখাম বহুতেই কমেণ্টো কৰে এই বিষয়টোৰ ওপৰত কেৰাহীৰ ওপৰত অকণমান পাঁচফোৰণ দি দিলোঁ লগতে অকণমান নহৰু থেতালি লৈ দি দিলোঁ আৰু ইয়াত মই এতিয়া লৰাই লৈ অকণমান হালধি দি দিম মানে প্ৰয়োজন অনুসৰি হালধি আৰু দাইলখিনি দি দিলোঁ হয়নে তেনেই চিম্পল একেই কথা আপুনি যেনেকৈ সদায় দাইল তেলমাৰি খায় তেনেকৈয়ে ৰান্ধিছোঁ কিন্তু অকণমান নহৰু দিছোঁ আৰু লগতে তেতেলিখিনি তেতেলিখিনিৰ কাৰণে গৰমত টেঙাৰ সোৱাদটো বেছি ভাল লাগে আৰু ৰহৰ দাইলত এনেও অকণমান টেঙা দি খালে ভাল লাগে আনফালেতো মাটি দাইলত টেঙা খায়ে দাইলো হ'ল কুলফিকো লৈ আহিলোঁ গৈ দেউতাই বনাইছে জানো সেয়া মায়ে কোনটো বনাইছে তুমি কোনটো বনাইছা তুমি ধুনু বনাইছা দেই আজি স্কুললৈ গৈ কেনেকুৱা লাগিলে স্কুলত আজি কিবা খাবলৈ দিলে নেকি কি দিলে অ'কে চৰি কোনফালে মোক কৈ আছো কোনফালে মোক কৈ আছো আই লাভ ইউ এইফালে মোৰ খানা ৰেডি হৈ গ'ল মাটি দাইল আৰু ৰহৰ দাইলৰ টেঙা দাইল লগতে গুটি আলুৰ ভাজি বাদাম আৰু পদিনাৰ চাটনি আচাৰ আৰু মায়ে ৰান্ধিছিলে ভোল আলু কণী এনেধৰণেৰে নেক্সট ডে' পালোঁহি এয়া মিষ্টাৰে লৈ আহিছিলে আজি তিনিচুকীয়াৰ পৰা
গোন্ধাই হেনো ধুনীয়া থৈ দিলে কিন্তু মোৰ একো আইডিয়া নাই এই বিষয়ৰ ওপৰত এটা এচেনচিয়েল অইলো আছে চাব লাগিব অলপ ইফাল সিফাল আপোনালোকৰ যদি আইডিয়া আছে যদি ইউজ কৰিছে মোক কমেণ্টত জনাবচোন দেই কুলফি শুই আছে আৰু তাই শুই থকা সময়তে অকণমান ইফাল সিফাল চাফ চিকুণ কৰিবলৈ সুবিধা হয় তাই এই চকীখনতে বহি টিভি চাই কিন্তু তলত দি দিওঁ বাৰু আৰু চাওক আজি এখন বিয়া আছে গিফ্টটো আনি থোৱা হৈ আছে বিয়া খাবলৈ যাম আজি ঢুলীয়াজনত ভাল লাগিব লগ পাম চাগে কাৰোবাক কাৰোবাক আৰু এতিয়া এই জেগাখিনি ঠিক কৰি লওঁ এইখিনি সদায় ঠিক কৰোঁ ন সদায় একেই হৈ যায় তলৰ দুটাটো ক'বই নালাগে কাৰণ সেইখিনিত কুলফি হামলা দি থাকে এনি টাইম ওপৰকেইটাটো আজিকালি চকীখন লৈ উঠিবলৈ বিচাৰে উপায় নাই সৰু বাচ্চা ডাঙৰ হ'ব যিমান কৰিবও ইটো সিটো ওলোটা পোল্টা তেনেকৈয়ে চলি থাকিব লাগিব কেৱল সাৱধান হ'ব লগা হয় বহুত ওপৰলৈ উঠিবলৈ বিচাৰে সেইখিনি ঠিক কৰি ল'লোঁ অকণমান যিমান পাৰোঁ আনফালে নেইল পলিছ লগোৱা হোৱা নাই বহুত দিনৰ পৰা নেইল পলিছখিনি বোলো লগাই লওঁ যিহেতুকে বিয়া খাবলৈ যাম আৰু এটা ডাঙৰ কাম বাকী আছে জানেনে থ্ৰেডিং কৰিবলৈ আছে গোটেইখন গজি অৱস্থা নাই ইয়াত মোৰ তেনেকৈ ক'তো যোৱাও হোৱা নাই বৌগৰাকীয়ে কৈছিলে কিন্তু মোৰহে যোৱা নহ'ল আৰু মানে ফোনো কৰা নহ'ল তেওঁ হেনো ফোন কৰিলেও কৰি দিয়েহি সেইকাৰণে নিজে বোলো কৰি থৈ দিওঁ সময় অকণমান আছে যিহেতুকে প্ৰথমতে সমানকৈ কাটি লৈছোঁ আৰু এই সা সৰঞ্জামবোৰ মোৰ ওচৰত থাকেই যিসকলে মোৰ ভিডিঅ' আগৰ পৰাই চায় তেওঁলোকেতো গম পায় আৰু যদি আপুনি নতুনকৈ চাই আছে তেনেহ'লে গম পাব মই নিজে এনেকৈ থ্ৰেডিঙো কৰোঁ টুইজাৰ দি অলপ উঘালি ল'লোঁ তলৰখিনি আৰু ইয়াত যিহেতুকে সূতাডাল বান্ধিবলৈ সুবিধা আছে সেইকাৰণে ধুনীয়াকৈ আইনাখন ফচাই লৈ সূতাডাল বান্ধি ধুনীয়াকৈ থ্ৰেডিংখিনি কৰি ল'লোঁ নিজে মোৰ নিজে কৰিও ভাল লাগে কিন্তু সময় লাগে অকণমান বেলেগে কৰি দিলে সোনকালে হৈ যায় নিজে কৰিলে অলপ বেছি সময়ৰ দৰকাৰ হয় এফালে হৈ গ'ল থ্ৰেডিং কৰা আনফালে আজি দেউতাকে লৈ আহিলে তিনিচুকীয়াৰ পৰা চাইকেলখন কুটি চাব দেই অ গুলফু এপিনে আহাচোন বস্তু এটা দেখাই দিওঁ এই ফুলডাল চাওকচোন অকণমান বকা বকা হৈ গৈছিলে ফাংগাছ লগাৰ দৰে হালধি অকণমান দি থৈছোঁ পানী বেছি পালে নে ৰ'দেই কম পালে নে কি হৈছে নাজানো দুদিনমান যে নাছিলোঁ ৰুমত কি হ'ব বা বাচিবনে নাবাচে নে হালধি দি থৈছোঁ অকণমান বাকী ঠিকেই আছে কিন্তু এইডাল বিৰাট হেপ্পী চাওকচোন দুডাল ধুনীয়াকৈ ওলাইছে গজালি ইমান ভাল লাগে ন ফুলবোৰ যেতিয়া এনেকৈ লহ পহকৈ বাঢ়ে খুব ভাল লাগে মনটো কেলে চলাব নাজানা হলা নেকি তুমি ওপৰ চলাব যাব লাগিব দেই মাৰি মাৰি আজি কুলফুৰ কাৰণে বনাইছিলো ওটছ বানানা কেক টিফিনত দিলো আৰু এটাৰ আধা মই খালো আধা আছে তোমাৰ কাৰণে বুজিছা আৰু যিহেতুকে বিয়ালৈ যাব আছে 6:30 বজাত যাম সেইকাৰণে কাপোৰ চাপোৰ ৰেডি কৰিছোঁ দুযোৰ কাপোৰ লৈ আহিছিলোঁ ঘৰৰ পৰা বিয়ালৈ বুলিয়ে কোনযোৰ এতিয়া পিন্ধো কলাযোৰকে পিন্ধো চাগে এইযোৰ পিন্ধাও হোৱা নাই মৰিগাঁৱলৈ যাওঁতে তাতে মিষ্টাৰে দিছিলে সেইযোৰ আনফালে কাপোৰখিনি বোলো জাপি লওঁ আৰু এইটো চাওক কুলফিৰ নামত লৈছিলোঁ মানে কুলফিৰ কাৰণে এটাত তাই নতুন কাপোৰবোৰ ৰাখিম এটাত তাই সদায় ইউজ কৰাবোৰ ৰাখিম এটাত আমাৰ কাপোৰ ৰাখিম কিন্তু গোটেইখন জাবৰা হৈ আছে তাইৰ কাপোৰতকৈ বেছি আমাৰ কাপোৰে সোমাই আছে আমাৰ দুয়োজনৰে আচলতে মই বৌগৰাকীৰ পৰা শুনি পিনি আইডিয়াটো পাইছিলোঁ যে আলনা লোৱাতকৈ এনেকুৱা এটা ড্ৰয়াৰ ল'ব লাগে বহুত কামত আহে আৰু এইকেইখন কুলফিৰ বাবে ল'লোঁ নতুনকৈ মসলিন কাপোৰ লাভলেপৰ পৰা বহুত ভাল হয় এনেধৰণৰ মিহি মিহি কাপোৰবোৰ বাচ্চাৰ কাৰণে নিউবৰ্ণৰ কাৰণেও ভাল হয় কুলফি জন্মৰ সময়ত লোৱাখিনি শেষেই হোৱা নাই কিন্তু অলপ বেয়াও হৈছে সেয়েহে আকৌ ল'লোঁ তিনিখন আপুনিও ইচ্ছা কৰিলে ল'ব পাৰে খুব ভাল হয় আৰু এইটো যে মিষ্টাৰে পূজাৰ সময়তে দিছিলে যোৱাবাৰে দিছিলে হ'বলা ক্ৰপ টপ যিটো নেকি মোৰ ব্লাউজ টাইপত পিন্ধা হ'ব পাৰোঁ কিন্তু আজিলৈকে মই ট্ৰাই কৰা নাই কৰি চাব লাগিব বস্তুবোৰ লোৱাতে থাকে এইফালে পৰিলে বুলি যে ভয়ে খাই থকা যায় আৰু এতিয়া লাহে লাহে ওলাইছোঁ আৰু মেখেলা চাদৰযোৰ পিন্ধি লৈছোঁ ব্লাউজটো চাওকচোন কিনো ডিজাইন দিলোঁ মই একদম মানে ঘৰিয়ালৰ দাঁতকেইটাৰ নিচিনা মুখখন মেলি থকাৰ দৰে লাগে কিন্তু যি হ'লেও আৰু কিবা এটা কৰাই ল'লোঁ বৌগৰাকী হতুৱাই গহনা কি পিন্ধো ভাবি অসমীয়া গহনাটো উলিয়ালোঁ আকৌ ভাবিলোঁ চবে যদি সোণৰ পিন্ধে তেতিয়া আকৌ বেয়া লাগিব সেইকাৰণে অসমীয়া গহনাটো থৈ সোণৰ এটালৈকে পিন্ধি ল'লোঁ তাৰপিছত গৈ মেলি অভিজ্ঞতাটো হ'ব যেতিয়া তেতিয়া লাহে লাহে চেঞ্জ কৰিম বস্তুবোৰ আৰু এতিয়া এডাল পিন্ধি ল'লোঁ আৰু লগতে জাপি এটা পিন্ধি ল'লোঁ আৰু মই ৰেডি শ্ল' মোশ্যনত অকণমান কৰিব পাৰিলে ভাল লাগে কিন্তু মোৰ কৰাই নহয় আৰু এইটো বেগটো লৈ ল'লোঁ এইটো বৌয়ে বাৰ্থডেত দিছিলে মোক প্ৰথম সিহঁতৰ বিয়াৰ সময়তে কিন্তু মোৰ ল'বলৈ সুবিধাই মিলা নাছিলে আজিহে মিলিলে যিহেতুকে সামৰি ৰাখিছিলোঁ ল'ম বুলি কেতিয়াবা তুমি বিয়া খাবলৈ আহি পকৰি খাই ভাল পাইছা ন পকৰি খাই ভাল পাইছা ন
বিয়াঘৰ পাই গ'লোহি আৰু ফটো উঠিলোঁ কইনাৰ লগত, লগতে বহুতৰ লগত। মই বহুতকে লগ পোৱা নাছিলোঁ যিহেতুকে মিষ্টাৰৰ ষ্টাফৰ, সকলোকে লগ পাইছোঁ, খুব ভাল লাগিলে আৰু কইনাক ধুনীয়া লাগিছে। যুগ্ম জীৱন সুখৰ হওক তোমাৰ। কিন্তু কইনাৰ ছিংগল ফটো বা ভিডিঅ' একো লোৱা নহ'ল বাৰু মোৰ। এফালে কুলফি আয়ান দাদাৰ লগত আৰু এখন মণিকা বৈ উঠাই দিছিলে। বহুত থেংক ইউ দেই। ये अंगूठी मुझे दे दो कुल्फी। ये अंगूठी मुझे दे दे कुल्फी। रोशन एक मिनट, तुम्हें केले पहनी चाहिए था अंगूठी? मुनाइज़े है कहने। तुम्हारे की ना है? अंगूठी। अंगूठी ना है लेकिन। तुम्हें अंगूठी लगी बो? अंगूठी लगी बो? एक केले पहनी। देता कुआं को देता मुंग अंगूठी ना दीपावली। এইটোকে পিন্ধিম, এটা তুমি পিন্ধিম, এটা মই পিন্ধিম, ঠিক আছে? এটা মোক দিয়া, তুমি এটা লোৱা, হ'ব? আমি শ্বেয়াৰ কৰি কৰি পিন্ধিম ন, ঠিক আছে? থেংক ইউ দি, তুমি লোৱা। তোমাৰ দুটা আঙুলি সোমাই যাব, ঠিক আছে? ঠিক আছে। আজি বিয়া খাই কেনেকুৱা লাগিলে? তুমি বিয়াত কি খালা? বিয়াত কি খালা? দুটা আঙুলি সোমাই দিলা তুমি। অ' মাই ডগ্স, কি বুলি কয় ন আচলতে? Oh my god, you are a robot. Oh my god. Oh my god, you are a robot. Check, check, check. Look, you are a dress. What? You are a dress. You are a dress. You are a dress. You are a dress. Pitik. What is a dress? ঘৰ আহি পাই গ'লোহি বাপেক জীয়েকৰ ধেমালি মাজতে। মই অকণমান শ্ল' মোশ্যন ভিডিঅ' কৰি ল'লোঁ আৰু যোৱাটোৰ ভিডিঅ'ত মোক কোনোবা এগৰাকীয়ে কমেণ্ট কৰিছিলে মই কেনেকৈ দৈ বনাওঁ দেখাবলৈ। দৈ বনাবলৈ মই বিশেষ একোৱেই নকৰোঁ, এনেধৰণেৰে দৈখিনি চেকি এটা বাচনত থৈ দিওঁ। টিফিন বাতিটো লৈছোঁ, তাতে মই ভৰাই থৈ দিম। গাখীৰ কিন্তু খুব ধুনীয়া দিয়ে, এইখিনি কুলফিৰ কাৰণে থ'লোঁ। আৰু গাখীৰটো যেতিয়া ভাল হয় দৈ ভাল হয়েই। এনেকৈ ঢাকোন লগাই গেছৰ ওচৰতে মানে অকণমান গৰম ঠাইত ৰাখি থৈ দিওঁ, গৰম দিনত দৈ ভাল হয়। এইখিনি কালি থোৱা, আজি নাখাওঁ, কাইলৈ আকৌ খাব পাৰিম। বাকী ইখিনিও দুদিনৰ মূৰত খাওঁ মই। এইখিনি হোৱাৰ পিছত দেখাম বাৰু নেক্সট ভিডিঅ'ত। আকৌ খোৱা বোৱা যিহেতুকে বিয়াতে হ'ল, সেইকাৰণে আজৰি, আন এটা দিনৰ সমাপ্তি। আৰু খুব ভাল লাগিলে আজি বিয়ালৈ গৈ, কইনাটো বহুত আগৰে চিনাকি আছিলে আৰু বহুতকে লগ পালোঁ মোৰ ভিডিঅ' চোৱা, সঁচাকৈ খুব বেছি ভাল লাগিল। কিন্তু মোৰ ফোনটো মিষ্টাৰৰ হাতত আছিলে, কুলফিক আগে খুৱাই ল'লোঁ, মিষ্টাৰেও খাই ল'লে, মই যিহেতুকে পিছত খালোঁ। আমি মানে আঁতৰত আঁতৰত থকা নিচিনা হ'ল, ফোনটো মিষ্টাৰৰ হাতত থকাৰ কাৰণে ফটো একপি উঠিব নাপালোঁ কাৰো লগত, সেইটোহে অকণমান বেয়া লাগি আছে। বাকী বহুত ভাল লাগিল, আগলৈও আপোনালোকক লগ পাই থাকিম বুলি আশা ৰাখিলোঁ। আৰু আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰোঁ। যদি ভিডিঅ'টো ভাল লাগিল লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। যদিহে আপুনি মোৰ চেনেলত নতুন হয় তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব যাতে আহিবলগীয়া প্ৰতিটো ভিডিঅ'ৰ নটিফিকেশ্যন পাই থাকে। পুনৰ লগ পাম আন এদিন নতুন ভিডিঅ'ৰ সৈতে। আজিলৈ আহিছোঁ তেন্তে ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। বাই বাই।